নমস্কাৰ ফ্ৰেন্ডছ, আপোনালোক সকলোকে এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ এটা খুবেই হেল্পফুল ৰেমেডি লৈ আহিছো। সহায়ক ৰেমেডি বুলি এই কাৰণে ক'লো, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আমি ঘৰতে কেনেদৰে নিম পাতৰ টনাৰ বনাব পাৰিম। নিম পাত আমাৰ স্কিনৰ কাৰণে কিমান ভাল হয় সেইটো মই নকলেও হয়তো আপোনালোক সকলোৱে বুজি পায়ে। নিম পাতত এন্টিবেক্টেৰিয়েল, এন্টিফাংগাল এইবিলাক তত্ত্ব প্ৰচুৰ পৰিমাণে পোৱা যায়, যিয়ে আমাৰ স্কিনত গুটি বা ফুহাবিলাক দূৰ কৰে, আমাৰ স্কিনৰ এলাৰ্জি দূৰ কৰে, আমাৰ স্কিনৰ পৰা দাগ দূৰ কৰাত সহায় কৰে আৰু বিভিন্ন ধৰণৰ উপকাৰিতা আমি নিম পাতৰ পৰা পাব পাৰিম। সেয়েহে আজি মই আপোনালোকৰ কাৰণে এই ৰেমেডিটো লৈ আহিছো। আই হোপ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে সহায়ক হ'ব। যদি সহায়ক হয় এটা লাইক নিশ্চয় কৰিব। লগতে যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিব। তেনেহ'লে কোনো ধৰণৰ পলম নকৰি বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নিম পাতৰ টনাৰখিনি বনাবৰ কাৰণে অবভিয়াছলি আমাক লাগিব নিম পাত, নহয় জানো? সো ইয়াতে মই নিম পাতৰ 3টা ঠাৰি লৈছোঁ আৰু এইখিনি মই ভালদৰে ধুই চাফা কৰি লৈছোঁ। এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী পাতিছোঁ আৰু সেই কেৰাহীখনত মই ভালদৰে পাতখিনি ছিঙি দিছোঁ আৰু ইয়াতে মই 1 গিলাচৰ পৰিমাণে পানী মিহলি কৰিছোঁ। এতিয়া গেছ জ্বলাই দিছোঁ আৰু নিম পাতখিনি মই প্ৰায় 5 মিনিট সময়ৰ কাৰণে বইল কৰি ল'ম। এয়া চাওক, নিম পাতৰ পানীখিনি বইল হ'বলৈ আৰম্ভ কৰিছে আৰু 5 মিনিট সময় হৈ গ'লে এইখিনি মই ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থ'ম। এয়া নিম পাতৰ পানীখিনি মই 5 মিনিট সময় বইল কৰি ল'লোঁ। এতিয়া মই এইখিনি ঠাণ্ডা হ'বৰ কাৰণে ৰাখিম আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি মই টনাৰ হিচাপে ব্যৱহাৰ কৰিম। এয়া নিম পাতৰ পানীখিনি ঠাণ্ডা হৈ গ'ল আৰু মই এটা পাত্ৰত এইখিনি কাঢ়ি লৈছোঁ। যদি কেতিয়াবা আপোনালোকৰ স্কিনত নিম পাতৰ পানীখিনি লগালে চকুৰ পৰা পানী ওলাই বা স্কিনত জ্বলন হয়, তেতিয়াহ'লে তাতে আপোনালোকে 2 বা 3 চামুচ ঠাণ্ডা পানী মিহলি কৰি ল'বচোন। তেতিয়া স্কিনত কোনো ধৰণৰ প্ৰব্লেম নিদিয়ে। আপোনালোকে এই টনাৰখিনি স্প্ৰে বটলত ভৰাই স্কিনত স্প্ৰে কৰিব পাৰে। যদি আপোনালোকৰ ওচৰত স্প্ৰে বটল নাথাকে তেতিয়াহ'লে আপোনালোকে কপাহৰ সহায়তো এই টনাৰখিনি লগাব পাৰে। আজি মই আপোনালোকৰ আগত কপাহৰ সহায়তে টনাৰখিনি লগাই দেখাইছোঁ। নিম পাত আমাৰ স্কিনৰ কাৰণে খুবেই ভাল হয়। নিম পাতে আমাৰ স্কিনখন মইশ্চাৰাইজ কৰে, আমাৰ স্কিনখন চাফা কৰি ৰাখে, আমাৰ স্কিনখন ছফ্ট আৰু চাপল কৰি ৰাখে। ইয়াৰ উপৰিও নিম পাতত এন্টিবেক্টেৰিয়েল আৰু এন্টিফাংগাল তত্ত্ব আছে, যিয়ে আমাৰ স্কিনত হোৱা যিবিলাক গুটি আৰু ফুহাৰ সমস্যা এইবিলাক দূৰ কৰে। গুটি বা ফুহাবিলাক উঠে কিয় জানেনে? আমাৰ বেক্টেৰিয়েল ইনফেকশ্যনৰ কাৰণে বা এন্টিফাংগাল ইনফেকশ্যনৰ কাৰণে আমাৰ গুটি বা ফুহা উঠে। সেয়েহে আমি যদি ৰেগুলাৰলি নিম পাতৰ টনাৰ ব্যৱহাৰ কৰি থাকোঁ বা নিম পাত পিচি লগাই থাকোঁ, তেতিয়াহ'লে আমাৰ স্কিনত দেখা দিয়ে এইবিলাক সমস্যাৰ পৰা আমি দূৰত থাকিব পাৰিম। ইয়াৰ উপৰিও নিম পাতত যিহেতুকে এন্টিফাংগাল আৰু এন্টিবেক্টেৰিয়েল তত্ত্ব প্ৰচুৰ পৰিমাণে পোৱা যায়, সেয়েহে গুটি বা ফুহা উঠাৰ ফলত যিবিলাক দাগ আমাৰ স্কিনত ৰখি যায়, এই দাগবিলাক দূৰ কৰাটো নিম পাতে সহায় কৰে। ইয়াৰ উপৰিও যিবিলাক পিগমেণ্টেশ্যন হয়, পিগমেণ্টেশ্যন মানে আমাৰ স্কিনৰ কোনো অংশত ৰঙা বা ক'লা দাগ পৰি যায় যে, এই দাগবিলাক দূৰ কৰিবৰ কাৰণেও নিম পাতৰ টনাৰ নাইবা নিম পাতৰ কিবা ৰেমেডি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। দেখিলেনে বন্ধু বান্ধৱীসকল, নিম পাতৰ কিমান উপকাৰিতা আছে? সেয়েহে আপোনালোকে এই নিম পাতৰ টনাৰ ৰেগুলাৰলি স্কিনত ব্যৱহাৰ কৰকচোন। তেতিয়া আপোনালোকে আপোনালোকৰ স্কিনত এটা হিউজ ডিফাৰেন্স দেখা পাব। বন্ধু বান্ধৱীসকল, আপোনালোকে এই নিম পাতৰ টনাৰখিনি 1 সপ্তাহলৈকে ব্যৱহাৰ কৰি থাকিব পাৰিব। কিন্তু 1 সপ্তাহলৈকে ব্যৱহাৰ কৰিবলৈ বিচাৰিলে আপোনালোকে টনাৰখিনি ফ্ৰিজত ৰাখিব লাগিব। যদি আপোনালোকৰ ঘৰত ফ্ৰিজ নাই তেতিয়াহ'লে টনাৰখিনি 2 দিনৰ কাৰণে বনাই ব্যৱহাৰ কৰিব। সেইখিনি শেষ হ'লে পুনৰ 2 দিনৰ কাৰণে বনাই এনেদৰে ব্যৱহাৰ কৰিব পাৰে। আৰু এই টনাৰখিনি যদি আপোনালোকে লগাই থাকে তেতিয়াহ'লে আমাৰ স্কিনখন হাইড্ৰেট হৈ থাকিব, আমাৰ স্কিনৰ পৰা গুটি বা ফুহা উঠা সমস্যাবিলাক দূৰ হ'ব আৰু ছালত হোৱা বিভিন্ন ধৰণৰ সমস্যা এই টনাৰটো ব্যৱহাৰ কৰি থাকিলে আমি দূৰ কৰিব পাৰিম। তেনেহ'লে আশা ৰাখিলোঁ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে সহায়ক হ'ব। যদি সহায়ক হয় এটা লাইক নিশ্চয় কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিৰ এই ভিডিঅ'টোৰ পৰা ইমানতে বিদায় মাগিছোঁ। মই পুনৰ আপোনালোকৰ ওচৰলৈ এনেধৰণৰ হেল্পফুল ভিডিঅ'সমূহ বা বিউটি টিপছসমূহ লৈ আহিম। তেতিয়ালৈ ধন্যবাদ।